বাঘ সেনাৰ নেতা ইউনুছ তামলি কামবেক পুনৰ জনাইছোঁ বাঘ সেনাৰ নেতা ইউনুছ তামুলী এতিয়া মুকলি আকাশৰ তলত দুমাহ পাঁচদিন অৰ্থাৎ পঁয়ষষ্ঠি দিন কাৰাগাৰত থকাৰ পাছত মুকলি আকাশলৈকে আহিল বাঘ সেনাৰ নেতা ইউনুছ তামুলী আৰু ইউনুছ তামোলীয়ে সংখ্যালঘু লোকসকলৰ উচ্ছেদ প্ৰসংগত বিভিন্ন সময়ত মন্তব্য কৰি আছিল উজনি অসমত মিয়া অসমীয়া এই প্ৰসংগত চলি থকাৰ সময়তো ইউনুছ তামুলীয়ে সক্ৰিয় ৰূপত মন্তব্য কৰি আছিল আৰু এনে সময়তেই প্ৰায় জিলা কাৰাগৰত পঁয়ষষ্ঠিটা দিন থকাৰ পাছত এতিয়া বাহিৰলৈ আহিছে মুকলি আকাশৰ তললৈকে আহিছে ইউনুষ্টামলী যাৰ বাবে এতিয়া বা সেনাৰ নেতাজনক প্ৰায় নতুন পৰিকল্পনা কৰা দেখা পোৱা গৈছে জিলা কাৰাগাৰৰ পৰা মুকলি আকাশৰ তললৈ আহিল ইউনুছ তামলী গুৱাহাটী উচ্চ ন্যায়ালয়ে মঞ্জুৰ কৰিলে ইউনু তামুলীৰ কাৰাগাৰ মুকলি আকাশৰ তললৈ আহিল ইউনুছ তামুলী কাৰাগাৰৰ পৰা ওলাই মুখ খুলিলে ইউনুছ তামুলীয়াই কলে কিছু জিৰণি ল'বৰ বাবে গৈছিলো জিৰণিৰ প্ৰয়োজন কাম কৰি থাকিলে যথেষ্ট কষ্ট হয় গতিকে জিৰণিৰো প্ৰয়োজন আছে বুলি মন্তব্য কৰিছে আমি কিছু দৃশ্যাংশ দেখাম শিৱসাগৰ জিলা কাৰাগাৰৰ পৰা মুকলি আকাশৰ তললৈকে আহিল ইউনুষ্টামলী গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়ালয়ে মঞ্জুৰ কৰিলে ইউনুষ্টামলীৰ জামিন আবেদন জামিন লাভ কৰাৰ পাছতেই বৃহস্পতিবাৰে নিশাই কাৰাগাৰৰ পৰা মুক্ত হ'ল ইউনুষ্টামলীৰ লগতে উল্লেখ কৰিলে যে কিছু জিৰণিৰ প্ৰয়োজন যথেষ্টখিনি কাম কৰা হৈছে কাম কৰিলে ভাগৰ লাগে গতিকে কেতিয়াবা জিৰণিৰো প্ৰয়োজন বুলি উল্লেখ কৰিছে উল্লেখযোগ্য যে শিৱসাগৰ সদৰ থানাত পঞ্জীয়ন হোৱা এশ তিয়াল্লিছ অব্লিক দুই পাঁচ নং গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ হৈছিল ইউনুষ্টামলী ধাৰাত আছিল একষট্টি ব্ৰেক এশ সাতচল্লিছ অব্লিক এশ আঠচল্লিছ বি এন এছ আৰু ইউনুষ্টামলী গ্ৰেপ্তাৰৰ পাছতে আত্মীয় আৰু শুভাকাংক্ষীসকলে ইতিমধ্যে চৌহদত ভিৰ কৰিছিল আৰু আজি মুকলি বৃহস্পতিবাৰে যেতিয়া জামিন মঞ্জুৰ হ'ল আৰু মুকলি আকাশৰ তললৈকে অহাৰ পাছতে এতিয়া বাঘ সেনাৰ নেতা ইনুস্তামুলীক আত্মীয় আৰু শুভাকাংক্ষীসকলে এনেধৰণে আদৰি নিলে অধিবক্তা শ্বাহ নৱাজক ধন্যবাদ জনাই সন্মুখলৈ সন্মুখত আহি থকা নিৰ্বাচনত সকলোকে সমান দৃষ্টিৰে চোৱাৰ এখন চৰকাৰ হৈ কাম কৰাৰ সিদ্ধান্ত ল'ব ইনুস্তামুলীয়েও এই বুলিও মন্তব্য কৰিছে কাৰাগাৰৰ পৰা ওলাই আহিয়েই মন্তব্য কৰিলে ইনুষ্টামুলীয়ে দুহেজাৰ ছাব্বিছৰ বিধানসভা নিৰ্বাচন প্ৰসংগত য'ত উল্লেখ কৰিছে যিহেতুকে নিৰ্বাচন সমাগত গতিকে সমান দৃষ্টিৰেই চোৱা এখন চৰকাৰৰ বাবেহে কাম কৰিব কোন চৰকাৰৰ কথা ক'লে ইউনু তামুলিয়ে যে দুহেজাৰ ছাব্বিছৰ বিধানসভা নিৰ্বাচনত যিসকলে সমান দৃষ্টিৰে জনসাধাৰণক চাব তেওঁলোকৰ বাবে কাম কৰিব লগতে উল্লেখ কৰিছে যে জিৰণিৰ প্ৰয়োজন যথেষ্টখিনি কাম কৰা হৈছে গতিকে কিছু জিৰণি ল'বৰ বাবেহে কাৰাগাৰলৈকে গৈছিলোঁ আৰু এনেধৰণে বাঘ সেনাৰ বিষয়াববীয়াহক

বাবে আজি মই এই মুকলি আকাশৰ তললৈ আহিব পাৰিছোঁ গতিকে সেইসকলকো মই ধন্যবাদ জ্ঞাপন কৰিম পৰৱৰ্তী পৰিকল্পনা সন্মুখত নিৰ্বাচন আছে তো নিৰ্বাচনত কেনেকৈ আমি এখন সুস্থ সবল চৰকাৰ পালে যাতে সকলোকে সমিল মিলি সমান দৃষ্টিৰে চাই তেনেকুৱা এখন চৰকাৰ আমি বিচাৰি পেলাই নিৰ্বাচনত আমি ওলাই যাম আৰু ৰাইজক আমি সেইটো এটাই বুজাম যাতে এনেকুৱা এখন আমাক চৰকাৰ লাগে যিখন চৰকাৰে প্ৰতিজন মানুহক মানুহৰ দৃষ্টিভংগীৰে চাই ই হিন্দু ই মুছলমান ই খ্ৰীষ্টিয়ান এই বস্তুটো নালাগে যাতে মানুহ আৰু মানুহৰ এখন চৰকাৰ হয় সেই তেনেকুৱা দৃষ্টিভংগীৰে যাতে মানুহক আমি বুজাম আৰু মানুহে নিশ্চিতভাৱে বুজালে বুজিব আৰু মানুহে বুজিছোঁ এতিয়া আৰু উচ্চতম ন্যায়ালয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিকেইজন অধিবক্তা আছিল বিশেষকৈ চাহ নাৱাজ আছিল তেখেতলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু তেখেতলোকে যিখিনি মোৰ বাবে কষ্ট কৰিলে আৰু তেখেতলোকৰ বাবে আজি মই এই মুকলি আকাশৰ তললৈ আহিব পাৰিছোঁ গতিকে সেইসকলকো মই ধন্যবাদ জ্ঞাপন কৰি আছোঁ পৰৱৰ্তী পৰিকল্পনা সন্মুখত নিৰ্বাচন আছে তো নিৰ্বাচনত কেনেকৈ আমি এখন সুস্থ সবল চৰকাৰ পালে যাতে সকলোকে সমিল মিলিয়ে সমান দৃষ্টিৰে চাই তেনেকুৱা এখন চৰকাৰ আমি বিচাৰি পেলাই নিৰ্বাচনত আমি ওলাই যাম আৰু ৰাইজক আমি সেইটো এটাই বুজাম যাতে এনেকুৱা এখন আমাক চৰকাৰ লাগে যিখন চৰকাৰে প্ৰতিজন মানুহক মানুহৰ দৃষ্টিভংগীৰে চাই ই হিন্দু ই মুছলমান ই খ্ৰীষ্টিয়ান এই বস্তুটো নালাগে যাতে মানুহ আৰু মানুহৰ এখন চৰকাৰ হয় সেই তেনেকুৱা দৃষ্টিভংগীৰে যাতে মানুহক আমি বুজাম আৰু মানুহে নিশ্চিতভাৱে বুজালে বুজিব আৰু মানুহক বুজিছোঁ এতিয়া আৰু উচ্চতম ন্যায়ালয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিকেইজন অধিবক্তা আছিল বিশেষকৈ চাহ নাৱাজ আছিল তেখেতলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু তেখেতলোকে যিখিনি মোৰ বাবে কষ্ট কৰিলে আৰু তেখেতলোকৰ বাবে আজি মই এই মুকলি আকাশৰ তললৈ আহিব পাৰিছোঁ গতিকে সেইসকলকো মই ধন্যবাদ জ্ঞাপন কৰিম পৰৱৰ্তী পৰিকল্পনা সন্মুখত নিৰ্বাচন আছে তো নিৰ্বাচনত কেনেকৈ আমি এখন সুস্থ সবল চৰকাৰ পালে যাতে সকলোকে সমিল মিলি সমান দৃষ্টিৰে চাই তেনেকুৱা এখন চৰকাৰ আমি বিচাৰি পেলাই নিৰ্বাচনত আমি ওলাই যাম আৰু ৰাইজক আমি সেইটো এটাই বুজাম যাতে এনেকুৱা এখন আমাক চৰকাৰ লাগে যিখন চৰকাৰে প্ৰতিজন মানুহক মানুহৰ দৃষ্টিভংগীৰে চাই ই হিন্দু ই মুছলমান ই খ্ৰীষ্টিয়ান এই বস্তুটো নালাগি যাতে মানুহ আৰু মানুহৰ এখন চৰকাৰ হয় সেই তেনেকুৱা দৃষ্টিভংগীৰে যাতে মানুহক আমি বুজি আৰু উচ্চতম ন্যায়ালয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিকেইজন অধিবক্তা আছিল বিশেষকৈ চাহ নাৱাজ আছিল তেখেতলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু তেখেতলোকে যিখিনি মোৰ বাবে কষ্ট কৰিলে আৰু তেখেতলোকৰ বাবে আজি মই এই মুকলি আকাশৰ তললৈ আহিব পাৰিছোঁ গতিকে সেইসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী পৰিকল্পনা সন্মুখত নিৰ্বাচন আছে তো নিৰ্বাচনত কেনেকৈ আমি এখন সুস্থ সৱল চৰকাৰ পালে যাতে সকলোকে সমিল মিলিয়ে সমান দৃষ্টিৰে চাই তেনেকুৱা এখন চৰকাৰ আমি বিচাৰি পেলাই নিৰ্বাচনত আমি ওলাই যাম আৰু ৰাইজক আমি সেইটো এটাই বুজাম যাতে এনেকুৱা আচলতে আজি প্ৰায় পৰিষষ্ঠিতা দিন শিৱসাগৰ কাৰাগাৰত থাকিলোঁ আচলতে এইটো মই বিৰতি বুলি ভাবিছোঁ আৰু সদায় মানুহ ব্যস্ততাৰ মাজত থাকোঁ আৰু খুব ধুনীয়া বিৰতিয়ে আকৌ পুনৰ যিখন যুঁজ সেই যুঁজখন আকৌ আৰম্ভ কৰিব লাগিব যুঁজ এটাই ভাৰতীয় নাগৰিকক ভাৰতীয় নাগৰিকক সি লাগিলে যিয়ে হওক সি যদি ভাৰতীয় সি লাগিলে বিহাৰী হওক সি লাগিলে মাৰৱাৰী হওক সি লাগিলে যিয়ে হওক সি যদি ভাৰতীয় হয় তেনেহ'লে ভাৰতীয় নাগৰিকক যদি কোনোবাই সদায় মানে ক্ষীণ দৃষ্টিৰে চাবলৈ হয় বা সেইসকলৰ ওপৰত অত্যাচাৰ কৰিবলৈ হয় তেনেহ'লে সদায় মাত মাতি যাম নিশ্চিতভাৱে মাত মাতি যাম আৰু যদি যদি বিদেশী হয় যদি বিদেশী হয় বিদেশী মুক্ত এখন অসম লাগে আমাক কিন্তু যদি ভাৰতীয় হয় কেৱল আৰু ভাৰতীয় হ'লে সেই ভাৰতীয় মানুহক যদি কোনোবাই অত্যাচাৰ কৰে তাৰ কাৰণে মাত মাতিম আৰু সেই মাত মাতি সোমাইছোঁ আৰু অনাগত দিনত যদি মাত মাতিবলগীয়া হয় সদায় সেই মাত মাতিয়ে যাম